নমস্কাৰ বন্ধুসকল, মোৰ নাম গৌৰৱ। মোৰ চেনেল আসাম জব নিউজ চেনেল আপোনালোকক পোনপ্ৰথমতে স্বাগতম। বন্ধুসকল, আজি আপোনালোকৰ বাবে মই নতুন এটা ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলো উৎসাহত পাই থাকে। বন্ধুসকল, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, যিসকল কেণ্ডিডেটে হাইস্কুল টেট দিছিলে সেইসকল কেণ্ডিডেটৰ কাৰণে এটা ভাল খবৰ যে তেখেতসকলৰ কাৰণে আকৌ এবাৰ ৰি এভলিউশ্যন হৈছে, অৰ্থাৎ পুনৰ নিৰীক্ষণ হৈছে। তেখেতসকলৰ যি এনচাৰ স্ক্ৰিপ্টটি আছিলে এই এনচাৰ স্ক্ৰিপ্টখিনি ৰি এভলিউশ্যন কৰা হৈছে, পুনৰ নিৰীক্ষণ কৰা হৈছে। তেখেতসকলে গৈ পেলাই আকৌ তেখেতসকলৰ নিজৰ নিজৰ ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি ৰিজাল্টসমূহ চাব পাৰিব। মোৰ এই ৰিজাল্টসমূহ চাবৰ কাৰণে মোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে। আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰি আপোনালোকে এই লিংকটোত ভিজিট কৰি আপোনালোকে আপোনালোকৰ হাইস্কুল টেট দিয়া কেণ্ডিডেটখিনিয়ে নিজৰ নিজৰ ৰিজাল্টখিনি আকৌ পুনৰ চাব পাৰিব, ৰিভলিউশ্যন কৰিব আছে। গতিকে বন্ধুসকল, যদি আপোনালোকৰ এই ৰিজাল্টখিনি চাব বিচাৰে তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন ভিজিট কৰক আৰু আপোনালোকে লিংকটোত গৈ ক্লিক কৰি আপোনালোকৰ ৰিজাল্টখিনি চাব পাৰে। ইয়াতে প্ৰথমত অপশ্যনটো চাব পাৰিছে, আপোনালোকৰ ৰোল নম্বৰ দিব আৰু আপোনালোকৰ ডেট অফ বাৰ্থ দি ছাবমিট কৰিব। ছাবমিট কৰাৰ পাছত আপোনালোকৰ ৰিজাল্টটো এই মোবাইল স্ক্ৰীণত আহি যাব আৰু তাৰপিছতে আপোনালোকৰ গৈ লৈ তাৰপৰাই স্ক্ৰীনশ্বট মাৰি অথবা আপোনালোকে ডাউনলোডো কৰিব পাৰিব আৰু প্ৰিণ্টো কৰিব পাৰিব। তাৰপিছতে আপোনালোকে এনেকৈ নিজৰ নিজৰ ৰিজাল্টখিনি চাব পাৰিব। গতিকে বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে মই এইটো নতুন নতুন ভিডিঅ'বোৰ ন'টিফিকেশ্যন সকলোকে আগত পাই থাকে। বন্ধুসকল, ভিডিঅ'টো আজি ইমানটোৱে আছিলে। আপোনাৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ। আজিলৈ বিদায়। জয় অসম।